Hello, namaskar, welcome back to our new vlog. So, as you say, guys, I'm going to go to the Humbar. I'm going to go to the Humbar. আৰু এইফালে পূজাৰ খিনি হৈ আছে এখিনি মই ঠিক কৰি দিম এতিয়া এখিনি মানে ভুকখিনি বনাই হলে বাকিখিনি কৰিব পৰা যাব ৰুমটো তেতিয়া হাজৰ হ'ব মানে আৰু আমাৰ পূজাৰ কাৰণে আহিছে আমাৰ ঘৰত বাহত একদম এডভান্স পাইছে 7টা বজাত আহা মানুহ 9টাত পাইছে বা ধুনু আৰু ভিন্দ আহিছে আৰু মানুহ আহি আছে মা জুৱাকালি আহিলে তো এটা কিখিনি বনিলক বাকি তাৰ পিছত কি কি বনে আপোনালোকক দেখাই গৈ থাকিম তুমি কিবাটা কৈ দিয়া কছ বগে হেল্লো ঐ বাক পূজাৰী ফোন কৰিছো আৰু লাইক আহিবৰ দেখাতে ফুল একদম ঢেৰ আছে আমি ফুল বিচাৰি বিচাৰি ঢেৰ আনিছো মায়া নিলে আকৌ এখেতে গৈ পেলাই আনিলে মৰ্নিং একদম ধুনীয়াকৈ সজাই দিছো এফালে আছে বাবাজীৰ মূৰ্তি আৰু এফালে আছে আমাৰ ঘৰৰে শিৱলিংগ আৰু ঘৰৰে বাবাজীৰ মূৰ্তি আৰু এফালে বনাইছো ভাঙৰ লাডু আৰু নাৰিকল লাডু আৰু এফালে হৈ আছে খিচিৰি আৰু লাবৰা ভাজি এইখিনি হলে মানে এইখিনি জেগা ক্লিন কৰিব পাৰিম মানে বহিব পৰাকৈ এয়া খিচিৰি হৈ আছে খিচিৰি অলমষ্ট ডান No, I'm not sure. এখন ওপর বালি দিব না লাগিব নাকি বালি দিব লাগিব লাগিব না বালি দিব লাগিব পরিয়াল বর্গ শুভ শুভ মঙ্গল কামনার্থে যজ্ঞ হোম কর্মনায়ং কাতালিতে শ্রী বিষ্ণু প্রীতি কামনায় এতত্তে বিল্লপত্র দান কর্মনায়ং Guys, just puja khatam hol. Aru ifale dekha paisa apna loge sab humor kam sam hoy gol khatam. Aru goromat band baje koise. Haburwa obostha hoy chul. Kintu bhal lagil na? Ekdom ekdom. Ite amra. Mane iman time apra bhabi asilu. Je korim korim. So ekarne bahut beshi bhal lagise.
আৰু ৰাইজ পূজা পাতাৰ প্লেনিং এতিয়া নহয় পূজা পাতাৰ প্লেনিং কিমান টাইমৰ তাৰপিছততো তাৰ মা ঢুকাল তাৰপিছত দেউতা ঢুকাল এক বছৰ নোহোৱালৈকেতো কৰিব নোৱাৰি চ' চববিলাক কাম ৰিচেণ্টলি খতম হৈ গৈছে মানে সাধৰ কাম বিধি সেইকাৰণে ভাবিলোঁ যে এইবাৰ পূজা কৰিয়ে দিওঁ আৰু কৰিলোঁ মনটো বহুত বেছি ভাল লাগিছে কাৰণ ইমান টাইমৰ পিছত মানে ভাবি পেলাই কৰিছোঁ আৰু বিয়াৰ পিছত আমাৰ প্ৰথমবাৰ আমি দুইজনে মিলি ঘৰত কিবা পূজা পাতিছোঁ তো সেইকাৰণে বহুত বেছি ভাল লাগিছে আৰু যিমান হ'লেও গৰমত অকণমানটো কষ্ট হ'ল বাৰু কিন্তু তথাপিও এইবিলাক কষ্ট কোনো ভেল্যু নাই কাৰণ বহুত বেছি মানে ভাল লাগিল বহুত বেছি মনটো শান্তি ফিল হৈছে আৰু ঘৰৰ এনভাইৰনমেণ্টটো বহুত বেছি এটা পজিটিভ লাগি আছে চ' ইটছ ৱৰ্থ ইট এয়া মা আৰু বাই মিলি পেলাই প্ৰসাদৰ যোগাৰ কৰি আছে ধুনীয়াকৈ লাডু খাবিহনে এয়া গাইজ আছে ভাঙৰ লাডু এইটো মেইন এইটো এইটো ভালে কিয় খা এইটো যে ভাং দেখি যে ওলাই আছে এইটো দাদাক দিব লাগিব এইটো এইটো তোৰ কাৰণে স্পেচিয়েলি বনাইছোঁ হে আমাৰ আমাৰ প্ৰভুৰ কাৰণে এইটো একদম ধুনীয়া এটা আমাৰ দেউতা আমাৰ ভিনদেৱক নাখাবই আৰু এটা দাদা হা আমাৰ টিকলা ভকতৰ কাৰণে এটা ইয়াত নাই দিয়া এইকেইটা খাব পাৰিবা দিয়া এটা খাবা সঁচাই এইটো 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 পুৰা ভাং দেখিছা বিৰিঙি আছে কিন্তু লগাই নাথাকিবাচোন তাক তুমি লগাই থকা কাৰণে তোমাক বেয়া পাইছি এই কি কৰি আছা চাচোন পোৱালিটোৰ লগত অত্যাচাৰ কৰি থাকা যে কৰিবা তুমি নাখালা এটা লাডু এটা নাখালা হা কিয় আকৌ আছে তোমাক নিচাত চোৱাৰ ইচ্ছা যায় মোৰ কেতিয়াবা কেতিয়াবা কেনেকুৱা বা বিহেভ কৰা হা কেতিয়াবা কৰিবা না মোৰ কাৰণে খোৱা ভাঙৰ লাডু এটা খোৱা চাওঁ কি কোৱা সেইবোৰ আমাৰ দেউতাটো লাগিলে বোলে অকণমান চাওঁ পিটৌ মুখখন পিটৌ কিয় ভাংচোন কি লাডুটোচোন ওপৰত ভাংচোন বিৰিঙি আছেচোন গাইজ আমি খিচিৰি চিচিৰি খাই মেলি লৈ এতিয়া পকাতে বাগৰি গৈছোঁ মানে ইমান ভাগৰ লাগিছে নহয় মানে এনেকুৱা লাগিছে কি কৰোঁ কি নকৰোঁ এনেকুৱা লাগিছে আৰু লগত যদি এটা এটা ভাঙৰ লাডু আমি চবেই খাই দিলোঁ হয় এতিয়ালৈকে চাগে আমি শুই গ'লোঁ হয় চ' ভাবিছোঁ এটা আছে আমি হাফ হাফকৈ খাই দিওঁ নেকি লাডু এটা এটা খাই দিওঁ আমি হাফ হাফ হা খাই পেলাই শুই যাওঁ এইটোৱে বেষ্ট হ'ব আৰামছে নিদ্ৰা আহি যাব গোটেই ৰাতি কালি শোৱা নাই গাইজ গম পাই নাই মোৰ মানে কাণত এটা প্ৰব্লেম হৈ আছে কি নাজানো কাণটো বহুত বেছি বিষ গোটেই ৰাতি কালি শুব পৰা নাই তাতে ৰাতিপুৱা সোনকালে উঠিছোঁ একেবাৰে গা মানে গা খতম শৰীৰ পূৰা বৰবাদ হৈ গৈ মেৰা আৰু পতা নাই মই জিন্দা বচোংগী কি নেকি বচোংগী আৰু ইফালে আমাৰ পূজাৰ সকলোবিলাক বস্তু আছে কাৰণ পূজাৰ যিবিলাক বস্তু আছে সেইখিনি পূজাখিনি যি ফুল চুল আছে সেইখিনি অহাকালিলৈহে আমি আঁতৰাব পাৰিম আজি ঘৰতে ৰাখিব লাগিব সেইকাৰণে আজি এইখিনি টাচ কৰা নাই আৰু বাকী ঘৰ চৰ একো চাফা কৰা নাই এতিয়া বহুত এটা লাগিছে খাই পাইছোঁ আৰাম শুই আছোঁ তাৰপিছত দেখা যাব আৰু কৰিম লাহেকৈ আৰু এইফালে আমাৰ পুচু পৰি আছে দেখিছে